সন্মানীয় ছাৰ বাইদেউসকল আৰু বন্ধু বান্ধৱীসকল, ইংটেবলৈ স্বাগতম জনাইছোঁ। এটি গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছোঁ। অসম চৰকাৰৰ কেবিনেট বৈঠক অনুষ্ঠিত হৈ গ'ল খন্তেক সময় আগতে, 10 ফেব্ৰুৱাৰী 2022, অৰ্থাৎ আজি খন্তেক সময় আগতে অসম চৰকাৰৰ কেবিনেট বৈঠক অনুষ্ঠিত হৈছে। আৰু এই কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে। যদিহে ইংটেব চেনেলটো এতিয়ালৈকে আপোনালোকে ছাবস্ক্রাইব কৰা নাই, তেতিয়াহ'লে অনুৰোধ জনাব বিচাৰিম যে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰক আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল নটিফিকেশ্যন অন কৰি দিয়ক, যাতে যিকোনো গুৰুত্বপূৰ্ণ ভিডিঅ' বনোৱাৰ লগে লগে তাৰ নটিফিকেশ্যন আপোনালোকে পাই যায় আৰু ইয়াৰ পৰা আপোনালোকে উপকৃত হ'ব পাৰে। তেতিয়াহ'লে আহক দেৰি নকৰি আজিৰ কেবিনেট বৈঠকত কি সিদ্ধান্ত লোৱা হৈছে সেই বিষয়ে জানিবলৈ যত্ন কৰোঁ। আজিৰ কেবিনেট বৈঠকত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে, বাহনৰ গতি বেগ নিৰ্ধাৰণৰ ওপৰত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে। আপোনালোকে স্ক্ৰীণত দেখা পাইছে অসম যান বাহন নিয়মাৱলী 2003ৰ নিয়ম 95 অনুসৰি অসমৰ বিভিন্ন পথত বাহনৰ গতিবেগ নিৰ্ধাৰণৰ অধিসূচনাত অনুমোদন। এই ব্যৱস্থাই দুৰ্ঘটনাৰ আকাংক্ষা হ্ৰাসেৰে যান বাহন চলাচল সুশৃংখলিত কৰিব। নতুন গতিবেগ নিৰ্ধাৰণ সম্পৰ্কে 15 দিনৰ বাবে জনসাধাৰণৰ মতামত গ্ৰহণ কৰা হ'ব। দ্বিতীয়টো আৰু এই গতিবেগ নিৰ্ধাৰণৰ ক্ষেত্ৰত আপোনালোকে স্ক্ৰীণত দেখা পাইছে ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক ঘাইপথত বিভিন্ন বাহনৰ সৰ্বাধিক গতি কিমান হ'ব। বাহনৰ শ্ৰেণী, 4-লেনযুক্ত পথ, অন্য পথ আৰু পৌৰসীমাৰ অন্তৰ্বৰ্তী পথ, ব্যক্তিগত বাহন 4-লেনযুক্ত পথত ঘণ্টাত 100 কিলোমিটাৰ বেগত চলাব পাৰিব আৰু অন্য পথত ঘণ্টাত 70 কিলোমিটাৰ বেগত চলাব পাৰিব, আৰু পৌৰসীমাৰ অন্তৰ্বৰ্তী পথত ঘণ্টাত 60 কিলোমিটাৰ গতিবেগত চলাব পাৰিব। ব্যৱসায়িক বাহন সৰ্বাধিক 8 গৰাকী যাত্ৰী কৰিওৱা 4-লেনযুক্ত পথত ঘণ্টাত 80 কিলোমিটাৰ বেগত চলাব পাৰিব, অন্য পথত ঘণ্টাত 60 কিলোমিটাৰ বেগত চলাব পাৰিব, আৰু পৌৰসীমাৰ অন্তৰ্বৰ্তী পথত ঘণ্টাত 50 কিলোমিটাৰ গতিত চলাব পাৰিব। ব্যৱসায়িক বাহন সৰ্বাধিক 9 গৰাকী বা ততোধিক যাত্ৰী কৰোৱা যিসমূহ বাহন আছে সেইসমূহৰ ক্ষেত্ৰত 4-লেনযুক্ত পথত 70 কিলোমিটাৰ প্ৰতি ঘণ্টাত আৰু অন্য পথত 60 কিলোমিটাৰ প্ৰতি ঘণ্টাত আৰু পৌৰসীমাৰ অন্তৰ্বৰ্তী পথত 40 কিলোমিটাৰ প্ৰতি ঘণ্টাত। মালবাহী বাহনৰ ক্ষেত্ৰত 4-লেনযুক্ত পথত 60 কিলোমিটাৰ প্ৰতি ঘণ্টাত, অন্য পথত 50 কিলোমিটাৰ প্ৰতি ঘণ্টাত আৰু পৌৰসীমাৰ অন্তৰ্বৰ্তী পথত 40 কিলোমিটাৰ প্ৰতি ঘণ্টাত। মটৰচাইকেলৰ ক্ষেত্ৰত 60 কিলোমিটাৰ প্ৰতি ঘণ্টাত 4-লেনযুক্ত পথত আৰু অন্য পথত 50 কিলোমিটাৰ প্ৰতি ঘণ্টাত, আৰু পৌৰসীমাৰ অন্তৰ্বৰ্তী পথত 50 কিলোমিটাৰ প্ৰতি ঘণ্টাত। তিনিচকীয়া বাহনৰ ক্ষেত্ৰত 4-লেনযুক্ত পথত 40 কিলোমিটাৰ প্ৰতি ঘণ্টাত, অন্য পথত 40 কিলোমিটাৰ প্ৰতি ঘণ্টাত আৰু পৌৰসীমাৰ অন্তৰ্বৰ্তী পথত 40 কিলোমিটাৰ প্ৰতি ঘণ্টাত। প্লাষ্টিক ব্যৱহাৰৰ ওপৰত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে আজিৰ কেবিনেট বৈঠকত। আৰু আপোনালোকে স্ক্ৰীণত দেখা পাইছে এবাৰ ব্যৱহাৰ্য প্লাষ্টিকৰ ব্যৱহাৰত সামগ্ৰিক কাৰ্য পৰিকল্পনা। মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই এবাৰ ব্যৱহাৰ্য প্লাষ্টিক ব্যৱহাৰ ৰোধৰ বাবে সামগ্ৰিক কাৰ্য পৰিকল্পনাত অনুমোদন। প্লাষ্টিক আৱৰ্জনা ৰোধ কৰাৰ বাবে বিকল্প বিজ্ঞানসন্মত প্ৰণালী উদ্ভাৱনত গুৰুত্ব। ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগ, উদ্যোগ আৰু বাণিজ্য বিভাগ, বিজ্ঞান আৰু প্ৰযুক্তি বিভাগ, নগৰ উন্নয়ন বিভাগ আৰু পৰিৱেশ আৰু বন বিভাগে মিলি এই সংক্ৰান্তীয় ৰূপৰেখা প্ৰস্তুত কৰিব। ইয়াৰ পাছতে চাওক, এবাৰ ব্যৱহাৰ্য প্লাষ্টিক ৰোধ পৰিকল্পনাৰ অধীনত নিষিদ্ধ হ'ব 30 ছেপ্টেম্বৰ 2021ৰ পৰা কাৰ্যকৰী হোৱাকৈ।
75 মাইক্ৰনতকৈ কম দাঁতযুক্ত প্লাষ্টিকৰ মোনা আৰু 31 ডিচেম্বৰ 2022 পৰা কাৰ্যকৰী হোৱাকৈ 120 মাইক্ৰনতকৈ কম দাঁতযুক্ত মোনা প্লাষ্টিক কাঠিযুক্ত ইয়াৰবাৰ্ড বেলুনত ব্যৱহৃত প্লাষ্টিকৰ কাঠি প্লাষ্টিকৰ পতাকা কেণ্ডি ষ্টিক আইচক্ৰীম ষ্টিক সভাবৰ্ধনত ব্যৱহাৰ পলিষ্টাইৰিন থাৰ্মকল প্লেট কাপ গ্লাছ ফৰ্ক চামুচ ষ্ট্ৰ ষ্ট্ৰেকে ধৰি আহাৰ গ্ৰহণত ব্যৱহৃত প্লাষ্টিকৰ সামগ্ৰী মিঠাইৰ বাকচ নিমন্ত্ৰণী পত্ৰ চিগাৰেটৰ পেকেট বন্ধা প্লাষ্টিক 100 মাইক্ৰন বা ততোধিক কম দাঁতযুক্ত প্লাষ্টিক অথবা পি ভি চি বেনাৰ পৰিৱেশ সংৰক্ষণৰ দিশত সবল পদক্ষেপ গ্ৰহণ কৰা হৈছে আজিৰ কেবিনেট বৈঠকত অবনাঞ্চলত আন্তঃগাঁথনি প্ৰকল্পৰ বাবে পুনৰ গছপুলি ৰোপণ নীতিত সংশোধন এতিয়াৰ পৰা সকলো পথ প্ৰকল্পত প্ৰতিজোপা গছ কটা গছৰ বিপৰীতে 10টি গছপুলি ৰোপণ কৰিব লাগিব মাণ্ডলিক বন বিষয়াই টেৰিটৰিয়েল চাহিদা অনুপাতে অবনাঞ্চলত 1:10 অনুপাতত গছপুলি ৰোপণ প্ৰক্ৰিয়া চূড়ান্ত কৰিব আৰু এটি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে আজিৰ কেবিনেট বৈঠকত থলুৱা যুৱ প্ৰজন্মৰ স্বাৱলম্বিতা ভূমিৰ বেদখল প্ৰতিহত আৰু স্থানীয় যুৱক যুৱতীৰ স্বাৱলম্বনৰ বাবে শোণিতপুৰ জিলাৰ নদুৱাৰ ৰাজচক্ৰৰ অধীনত জামুগুৰিহাট আৰু পাৰ্শ্ৱৱৰ্তী অঞ্চলৰ যুৱক যুৱতীৰে গঠিত 44টা আত্মসহায়ক গোটলৈ ভূমি আবণ্টন